অবশেষত এই বিজেপি দলে তেওঁলোকৰ ৰাজনৈতিক নিৰ্বাচনী ইস্তাহাৰ কথাষাৰ ঘোষণা কৰিহে দিলে। তেওঁলোকে হেনো এই নাগৰিক সংশোধনী বিধেয়কখন এইবাৰ আইন কৰিহে দিলে। যোৱাবাৰ তেওঁলোকে আইন কৰিব বিচাৰিছিলে, কিন্তু কংগ্ৰেছৰ প্ৰবল বাধাৰ বাবে সেইখন আইন হিচাপে কৰিব নোৱাৰিলে। এতিয়া ত্ৰিশংকুৰ দৰে ওলমাই ৰাখিছে, কিন্তু এই বিধেয়কখন বোলে তেওঁলোকে আইন কৰিব। আমি কংগ্ৰেছ দলে এই আইনক তীব্ৰভাৱে প্ৰতিৰোধ কৰিম। এই হিন্দুত্বৰ মায়াজালে আজি অসম, অসমীয়া আৰু শংকৰ মাধৱৰ এই যে তেওঁলোকৰ যি অপূৰ্ব অৱদান, যি অসমীয়া জগতখনক, অসমীয়া জাতিটোক অতি সাৰ্বজনীন সাম্যবাদী চিন্তাধাৰাৰ সৈতে সকলোকে আঁকোৱালি লৈ, জাত পাত সকলো বিলীন কৰি সকলোকে আঁকোৱালি লৈ অসমীয়া জাতিটোৰ এক উদাৰভাৱে অসমীয়া জাতিটোক এটা নতুন নতুন এটা ব্যাখ্যা দিছিল, নতুন এটা সংজ্ঞা দিছিলে। কিন্তু এই অসমীয়াত্বক আজি এই আৰ এছ এছ বিজেপিসকলে এটা বিজতৰীয়া মনেৰে তেওঁলোকে অসমীয়াত্বক গ্ৰাস কৰিব বিচাৰিছে। আমি ইয়াক কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ। আমি এই নাগৰিক সংশোধনী বিধেয়কখন কুলিয়ে পোখালিয়ে উভালি আমি বংগোপসাগৰত নিক্ষেপ কৰিব লাগিব, যাতে এই এনেকুৱা ধৰণৰ অভিসন্ধিমূলক অসমীয়া জাতিটোক, অসমীয়াত্বক বিলীন কৰিব বিচৰা এনেকুৱা ধৰণৰ অভিসন্ধি যাতে আকৌ কেতিয়াও অসমৰ বুকুত, উত্তৰ পূৰ্বাঞ্চলৰ বুকুত যাতে উৎক্ষমণ।